And on to a big story now. Well, the stage is being set for the public rally of Prime Minister Narendra Modi in Assam's Sibsagar district. The rally, which is set to take place on January 23rd, will be the first major rally that the Prime Minister holds in Assam ahead of the upcoming state elections. Prime Minister Modi would be distributing 1 lakh land patta to landless people during the public meet. Meanwhile, preparations are on in full swing at the venue in Jerengapathar. BJP leaders are regularly visiting the site and taking stock of the preparations there. Iti modhe Madhavto Pradhan Mantri Dangoriya har kane prostuti soliye se. Kintu eta brihot karjusuchilo yale ahise jitu ami janasadharane hodai bisari thaku. Khelandiya manuhar bhumi odhikar jitu kotha koise amar sarkare jati bheti mati jitu kotha protishruti disile tar eta onkho rupe bahu karjusuchi soliye se tar eta onkho rupe bhumi patta diyar kotha chinta charcha hoise ar iti modhe প্রায় 1 লাখ মানুহৰ মাটিপট্টা দিয়াৰ কাম হৈ গ'ল আৰু 1 লাখ মানুহৰ মাটিপট্টা প্ৰস্তুত ইতিমধ্যে হৈছে চৰকাৰে ব্যৱস্থা কৰিছে আৰু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া 23 তাৰিখে আনুষ্ঠানিকভাৱে 1 লাখ মাটিপট্টা দিব ভাৰতবৰ্ষৰ ভিতৰত এইটো এটা সৰ্ববৃহৎ কাৰ্যসূচী হ'ব য'ত ভূমিপট্টা দিয়াৰ এনেকুৱা কাৰ্যসূচী সমগ্ৰ ভাৰতবৰ্ষত আমি শুনা নাই আজিলৈকে মই ভাবোঁ এইটো এটা সফল কাৰ্যসূচী হ'ব চৰকাৰী কাৰ্যসূচী আৰু ইয়াত আমাৰ জনসাধাৰণৰ অংশগ্ৰহণ শিৱসাগৰ আমাৰ 3000তকৈ অধিক লোকে শিৱসাগৰ জিলাখনে আমাৰ 3000তকৈ অধিক লোকে আমাৰ মাটি পতা পাব আগতে আমাৰ বহুখিনি প্ৰায় 3000তকৈ অধিক মানুহে আমাৰ ভূমি পতা পাইছিল ইয়াত সমাগম প্ৰায় 3 লাখ মানুহৰ সমাগম হ'ব আৰু আমাৰ যিহেতু সৰুৱে হৈছে জেৰেঙা পথাৰ আৰু আপোনালোকে চাব 23 তাৰিখে ইয়াতে ৰাইজৰ কিমান সঁহাৰি আমি এতিয়া গাড়ী দিব পৰা অৱস্থাত নাই আমি এটা গাড়ী ইমানেই মানে মানুহ ইচ্ছুক হৈ আছে আহিবলৈ কিন্তু আমি ব্যৱস্থাপনা আমাৰ গাড়ী এতিয়ালৈকে আমি ইমান গাড়ীয়ে আমি ব্যৱস্থা কৰিব পৰা নাই এতিয়া যিমান মানুহ আগমনৰ কথা তেওঁলোকে কৈ আছে গতিকে আমাৰ প্ৰস্তুতি বৈঠক ইখনৰ পিছত সিখন হৈ আছে নিশ্চয় ভাল হ'ব।